তামোল পুৰ আমাৰ মহকুমাৰ আমাৰ মানে ৰুটিন যিটো আমি এৱাৰনেছৰ ক'ভিডৰ কাৰণে আমি যিখিনি ব্যৱস্থা লৈছোঁ তাৰে আমাৰ কণ্টিনিউচন প্ৰচেছ হিচাপে আজি আমি তামোল পুৰৰ বিভিন্ন এৰিয়াত আমি চেনিটাইজাৰৰ ব্যৱস্থা কৰিছোঁ, লগতে মানুহৰ যিটো এৱাৰনেছৰ আছে এৱাৰনেছৰ কাৰণে আমি মাটিৰ ব্যৱস্থা কৰিছোঁ, যথেষ্টখিনি কৰা হৈছে। কাৰণ মানুহখিনি তামোলটো ৰাতিখিনি এইটোৱে জনাম যে তেওঁলোকে যিটো ক'ভিড প্ৰট'কল মানিব লাগে, আমি যিমান দিনে এইখিনি কথা ক'ভিড প্ৰট'কলৰ আণ্ডাৰত আমি কৈ আহিছোঁ যে মাস্ক পিন্ধিব লাগে, চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগে, হেণ্ড ৱাছ কৰিব লাগে, ছ'চিয়েল ডিষ্টেন্সটো কৰিব লাগে, আৰু কোনো বিনা কাৰণত যদি কাম নোহোৱাকৈ থাকে তেতিয়াহ'লে বাহিৰলৈ ওলাই আহিব নালাগে। বজাৰ সমাৰ কমাৰ ক্ষেত্ৰত বহুত যথেষ্ট গেডাৰিং দেখিবলৈ পোৱা যায়। আমি যথেষ্ট মানুহখিনিক কৈছোঁ যে সতৰ্ক হৈ থকা উচিত যে ক'ভিডৰ আমি যিটো মহামাৰী সেই পৰিত্ৰাণ পাবলৈ হ'লে আমি যিখিনি আমাৰ যিটো ক'ভিড প্ৰট'কল আছে সেই ক'ভিড প্ৰট'কলখিনি আমি মানিবই লাগিব।